নমস্কাৰ, গুড মৰ্ণিং। মই দিছা আমাৰ ইউটিউব চেনেলৰ অন্য এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। কি খবৰ সকলোৰে? আশা কৰোঁ সকলোৰে ভালেই। আৰু আজি দেখিছে ভিডিঅ'টো একদম ৰাতিপুৱাই বনাইছোঁ। পূৰা পথাৰৰ মাজে মাজে আহি আছোঁ আৰু আহিছোঁ মই একদম বেগ চেক লৈ দেখিছে ন, ফুৰিবলৈ যাম বুলি ভাবিছোঁ। যিহেতু বহুত বেছি গৰম দেখিছে নে কেনেকৈ ঘামিছোঁ। চ' ফুৰি মেলি আহোঁগৈ গৰমত। আৰু মোৰ লগত কোন কোন যাব, কিহত যাম, কেনেকৈ যাম, সকলোখিনি চাই থাকিলেহে গম পাব ভিডিঅ'টো। অলৰেডি মই খোজকাঢ়ি ওলাই আহিলে, ভাগৰ লাগিছে, তো চাই থাকিব ভিডিঅ'টো কমপ্লিট। ঘৰৰ পৰা অলপ দূৰ খোজকাঢ়ি আহিয়ে মই উঠি গ'লোঁ বাছত। আৰু বাছত মই আধা যাম আৰু আপোনালোকক দেখাই যাম মই ক'ত গৈ আছোঁ। দেখিছেনে পথাৰত পূৰা পানী হৈছে আৰু বৰষুণ পৰাৰ কাৰণে ৰাস্তাটো একদম বোকাময় হৈ আছে। এইটো হ'ল আমাৰ গাঁৱৰ ৰাস্তাটো আৰু এইফালেদি মই এতিয়া গৈ আছোঁ। আৰু দেখিছেনে ইমান ধুনীয়াকৈ সেউজীয়া হৈ আছে। আৰু এয়া হ'ল মানে পাহাৰ। আৰু এই পাহাৰৰ মাজে মাজে আজি মোৰ যাত্ৰা আৰম্ভ হৈ গৈছে। দেখিছেনে একদম আকাশখন কি ধুনীয়া লাগিছে। আৰু এইফালে গোটেইখন সেউজীয়া, ৰাস্তাটোও ধুনীয়া। আমাৰ এইফালে যে ইমান বেছি গৰম পৰিছে নহয়। আৰু এতিয়া আপোনালোকে বাৰু জেগাখিনি অকণমান ধৰিব পাৰিছেনে? মই বাৰু দেখাই থাকিম, আপোনালোকে কোনে ধৰিব পাৰিছে ক'ব দেই। কাৰণ আজি মই ফুৰিব আহিছোঁ একদম পাহাৰ, একদম পূৰা গছ গছনিৰ মাজত, মানে ইমান বেছি গৰম, তাৰ পৰা মানে অকণমান ঠাণ্ডা পৰিৱেশ এটা পাবৰ কাৰণে মই ওলাই আহিলোঁ। আৰু এয়া দেখিছে নহয়, চব ফালেই সেউজীয়া। আৰু সেয়া যে সৌ দূৰত দেখিছে সেইখন নৈ, আৰু সেই নৈখনৰ নাম হ'ল চিলভেটা। মানে তাৰ আগলৈ অলপ মানে মেইন যিখিনি পইণ্ট সেইখিনিত মানে শিলেৰে একেবাৰে ভেটা দিয়া নিচিনা হৈ আছে, ইপাৰ সিপাৰ হ'ব পাৰে, মানে গোটেই শিলেৰে, নৈখন পূৰা শিল নিচিনা। আৰু পিকনিক স্পটো হয়, মানে তাত মানে বহুত মানুহে ধৰা পিকনিক খাবলৈও আহে। চ' মই আপোনালোককো অকণমান দেখাই দিলোঁ। ৰাস্তাৰ পৰা অকণমান দেখাব দিগদাৰ হৈছে, তথাপিও আপোনালোকক মই দেখাই দিলোঁ। চ' এইটোৱে হ'ল চিলভেটা ৱাটাৰফল। তো আপোনালোককো মই অকণমান দেখাই দিলোঁ। এইটো মোৰ ভিডিঅ'টো বাৰু আগৰে আছিলে, মানে মই আগত এবাৰ যেতিয়া আহিছিলোঁ তেতিয়াই ৰেকৰ্ড কৰা, কিন্তু এতিয়া আজি আপোনালোককো অকণমান দেখাই দিলোঁ, মানে কিমান যে ধুনীয়া। চ' ইমানখিনি দেখুৱাৰ পিছততো অলৰেডি আপোনালোকে গম পাইছেই জেগাখিনি কোন জেগা হয় আৰু চিলভেটা ৱাটাৰফলটো কোনখিনি জেগাত আছে। আৰু এতিয়া আকৌ মই আগবাঢ়িলোঁ যাত্ৰা। আৰু দেখিছেনে মই গ্লাছখনৰ ভিতৰেদি ভিডিঅ' কৰিছোঁ যে, সেইকাৰণে অকণমান সেনেকুৱা দেখাই আছে। বাৰু গ্লাছখন অকণমান লেতেৰাও হৈ আছে, মানে পূৰা বৰষুণ দিছিলে যে সেই বোকাৰ চাপটো পৰি গ'ল। আৰু এইফালে কিন্তু পূৰা ৰ'দ, দূৰত দেখিছেনে কি ধুনীয়াকৈ পাহাৰটো জিলিকি আছে। এইখিনি অকণমান সমান জেগা, সেইকাৰণে দূৰত পাহাৰটো দেখিবলৈ বহুত ধুনীয়া লাগিছে। লগতে আকাশখনো নহয় জানো, পূৰা ৰ'দ দিছে যে, আকাশখন নীলা আৰু বগা ডাৱৰ, কি মজা লাগিছে ন। আকাশ নীলা, বগা ডাৱৰ। চিলভেটা ৱাটাৰফলটো পাৰ হৈ অলপমান মানে 5-7 কিলোমিটাৰমান আহিলে আৰু এটা ৱাটাৰফল পায়, এইফালেদিয়ে যায়। এইখন মই দলংখন ৰাস্তাৰ পৰা দেখাইছোঁ, বেলেগ এটা গলি দি সোমাই যাব লাগে। আৰু এইটোৱে হ'ল চিলনী ৱাটাৰফল। দেখিছেনে ইয়াৰ প্ৰাকৃতিক দৃশ্য বহুত বেছি মনোমোহা। পকা ৰ'দ বুলি যে কয়, এয়াই কয়। দেখিছেনে ইমান বাহিৰত ৰ'দ নহয়, আৰু আজি যে ইমান বেছি গৰম নহয়। আৰু এয়া দেখিছেনে মই আহি প্ৰায় পাইছোঁহি, আৰু এটা ধুনীয়া শিৱ মন্দিৰ, আৰু লগতে এজন হনুমানৰ মূৰ্তি ধুনীয়াকৈ বনোৱা আছে, বহুত বেছি ডাঙৰ। আৰু এইফালে দেখিছেনে আহি পাওঁ হৈ গ'ল, টাউনখন পালোহি। আৰু এইখন স্কুলখন দেখিছেনে ইমান বেছি ষ্টুডেণ্ট, ইমান গাড়ীৰ ভিৰ লাগিছে। স্কুলখন একদম মেইন ৰাস্তাৰ কিনাৰতে আছে। এতিয়া একদম পূৰা আপোনালোকে গম পাই গৈছে আৰু মই কোনখিনি জেগাত আছোঁহি। চ' তথাপিও গেছ কৰি থাকক, কমেণ্ট কৰি থাকক মই কোনখিনি জেগাত আছোঁ। দেখিছেনে ইমান দূৰলৈকে সেইখন গেটখন। আৰু ইয়াৰ ড্ৰেছটো ডাঙৰখিনি, মানে সৰুখিনি নহয়, ডাঙৰখিনি ড্ৰেছটো ইমান বেছি ধুনীয়া লাগিছিলে, পিংক কালাৰ আৰু গ্ৰে কালাৰ, কি ধুনীয়া। আৰু এতিয়া একদম পূৰা কনফাৰ্ম হৈ গ'ল যে আপোনালোকে এই জেগাখিনি কোনখিনি, কাৰণ এই জেগাখিনি মই প্ৰায়ে দেখাই থাকোঁ আৰু মোৰ খুবেই প্ৰিয়, মানে অতিকৈ প্ৰিয় বুলি ক'লেও বেয়া নহয়। আৰু এইখিনি আগতে আৰু বহুত ভিডিঅ'ত দেখিছে দিয়ক, সেইকাৰণে অকণমান দেখাই দিলোঁ। আৰু অকণমান আগলৈ মই দেখাই দিম। এয়া দেখিছেনে, এইখিনি দেখাৰ পিছত আপোনালোকে মোক ধুনীয়াকৈ ক'ব পাৰিব জেগাখিনি কোনখিনি। তথাপিও আজি মই নকওঁ, সকলোৱে কমেণ্ট কৰি জনাব এইখিনি জেগাখিনি কি। আৰু তাৰপিছত আহি পালোহি ষ্টেচনত আকৌ এখন মিটিং আছিলে, আৰু মিটিংখনৰ একদম পূৰা চিফ গেষ্ট নিচিনাকৈ বহি আছোঁ আগৰ চিটত, দেখিছে নহয়। আৰু এতিয়া মিটিংখন এটেণ্ড কৰোঁ, আহকচোন কি জানো।
আজি বোলে ইণ্টাৰনেশ্যনেল ড্ৰাগছ ডে, তো সকলোৱে জানেই এইটো বেয়া বস্তু আৰু এইটোৰ পৰা আঁতৰি থাকিব লাগে। বৰ বিশেষ নাজানো, তো সিমানখিনি ক'লোঁ আৰু। গতিকে আজি সমগ্ৰ বিশ্বই এই দিৱস পালন কৰিছে, গতিকে আমাৰো ওপৰৰ পৰা ইনষ্ট্ৰাকশ্যন অহা মতে আমি এই দিৱসটো ধুনীয়াকৈ পালন কৰিছোঁ। তো আপোনালোকে জানে ড্ৰাগছৰ কবলত পৰি আমাৰ বহুতো শিশুৰ পৰা ধৰি বা যুৱক বা যুৱতী নিজক ধ্বংস কৰাৰ উপৰিও নিজৰ পৰিয়ালটো বা এখন সমাজ বা দেশখন ধ্বংসৰ পথলৈ ঠেলি দিছে। আৰু ড্ৰাগছৰ ইমান বেছিকৈ বিয়পিছে যে আমাৰ যেনেকৈ বস্তাত এটা আলু বেয়া হ'লে গোটেই বস্তাটোৱে বেয়া হৈ যায়, ঠিক তেনেকৈ যদি আমাৰ সমাজত মিটিং শেষ হোৱাৰ পাছতে মোৰ ইমান বেছি মানে মাথা কামুৰিছে। চ' মই সেইকাৰণে ষ্টেচনত থকা দোকান এখনতে কফি একাপ খাম বুলি সোমালোঁ আৰু কফি কাপ খাই ওলাওঁ। বাছ যাত্ৰা সামৰি মই আকৌ এইবাৰ ট্ৰেইন যাত্ৰা আৰম্ভ কৰিলোঁ, মানে ট্ৰেইনত উঠিলোঁ। আৰু এওঁ কোনটো সকলোৱে জানেই, মানে ট্ৰেইনত প্ৰায় লগেই পায় চাগে। আৰু ইমান বেছি আজি ট্ৰেইনত ভিৰ আছিলে ন, মই দুটামান ষ্টেচন মানে থিয় হৈ আহিলোঁ। তাৰপিছত অকণমানকৈ কিবাকৈ জেগা এখন পাই পেলাই বহিলোঁ আৰু এয়া সেউজীয়া ফালি আকৌ আগবাঢ়িলোঁ। ক'ত গৈ আছোঁ কি কথা আপোনালোকে জানেই আৰু এতিয়া। গৰম ক'ত আহিছিলোঁ সকলোৱে গমেই পালে। তো আজি ভিডিঅ'টো ইমানতে শেষ আৰু।